নমস্কাৰ বন্ধুসকল, মোৰ নাম দেৱজিৎ লিগৰে, আপোনালোকে চাই আছে গোল আসাম ডিএম গ্ৰুপ। আজি মই আপোনালোকক এই ভিডিঅ'টোৰে দেখুৱাম যে আপোনালোকে ঘৰতে কি ধৰণে আপেল বগৰী গছৰ পুলি উলিয়াব পাৰিব, আৰু লগতে গ্ৰাফটিঙৰ বিষয়ে শিকাম। আপোনালোকক কওঁ যে আজি মোৰ চেনেলটোৰ নামটো এইটো কাৰণে প্ৰথমতে কৈ দিলোঁ যে যদি মই চেনেলটোৰ নাম কৈ দিওঁ লাষ্টত আপোনালোকে মোক অনলি দেৱজিৎ লিগৰাৰ নামত চিনি পাব, কাৰণ মোৰ চেনেলটো হৈছে গোল আসাম ডিএম গ্ৰুপ। আপোনালোকে যিটো এতিয়া ভিডিঅ'টো চাই আছে, আপোনালোকে যদি চেনেলটোলৈ নতুনকৈ আহিছে আপোনালোকে একবাৰ ছাবস্ক্ৰাইব বাটনটো দবাই ল'ব, কাৰণ আপোনালোকে আহিবলগীয়া টাইমত যদি মই যিমান পাৰোঁ আপোনালোকক এগ্ৰিকালচাৰে হওক বিজনেছ হওক যিমান পাৰোঁ আপোনালোকে ভিডিঅ' দি থাকিবলৈ চেষ্টা কৰিম, কাৰণ মই যিটো প্ৰতি লাগি থাকোঁ না সেইটো প্ৰতিহে মই ভিডিঅ' দিওঁ দেই। মই ফালতু ধৰি লওক বেলেগৰ ভিডিঅ' চাই বেলেগৰ কিবা চাই মই ভিডিঅ' দিয়া মোৰ সেইবিলাক হেৰি নাই, মই যিটো মনে কৰোঁ। যদি আপোনালোকে এটা কথা কওঁ যে যদি আপোনালোকে মোৰ এই ভিডিঅ'বিলাক চাই যদি কিবা এটা ইউজ কৰে, আপোনালোকে জানি শুনি চাই মেলি তাৰ বিষয়ে ভাল বেয়া সকলোবিলাক চাইহে আপোনালোকে ইউজ কৰিব, যে মই আপোনালোকক জোৰ কৰা নাই যে আপোনালোকে এইটোৱে কৰিব লাগিব, পিছত আপোনালোকে মোৰ ওপৰত কমপ্লেইন নিদিব আকৌ যে তই এনেকৈ শিকাই দিলি সেইটো কাৰণে এনেকুৱা হৈছে, হয় নে নহয়? গতিকে আপোনালোকে ভিডিঅ'বিলাক লাষ্টলৈকে চাব, আধাখনীয়াকৈ শিকি পিনি কিবা এটা কাম নকৰিব। যদি মই যিবিলাক কৰোঁ না, মই যিবিলাক কৰি পিনি পাওঁ সেইটোহে আপোনালোকক শিকাওঁ। মই বেলেগৰ ইউটিউব চেনেল চাই বেলেগৰ ভিডিঅ' চাই বা বেলেগৰ কিবা শুনি মই সেইবিলাক নকৰোঁ, মই যিটো পঢ়ি শুনি যিটো মানে কৰি পিনি পাওঁ নাই সেইটোহে মই দিওঁ। যিসকলে আমাৰ ওচৰৰ বন্ধু বান্ধৱী আছে তেওঁলোকেতো মোক গম ভালকেই গম পায় যে মই গছৰ প্ৰতি বহুত ভাল পাওঁ, আৰু লাষ্টলৈকে নমৰালৈকে গছৰ পুলি মানে লগায়ে থাকিম, আৰু মানে গছৰ প্ৰতি। আৰু মই আপোনালোকে মোৰ নাৰ্চাৰীখন দেখি আছে আগৰ ভিডিঅ'কেইটাতো আপোনালোকে দেখিছে যে মোৰ নাৰ্চাৰীখন বহুত দিনক দিনে ডাঙৰ হৈ গৈ আছে। আপোনালোকে আৰু আশীৰ্বাদ কৰক যাতে নাৰ্চাৰীখন মই আৰু ডাঙৰ কৰিব পাৰোঁ, আপোনালোকে লাষ্টত এনেকুৱা এখন নাৰ্চাৰী চাবলৈ পাব যিখন নাৰ্চাৰীত নেকি অল ইণ্ডিয়াত যিমানবিলাক গছ আছে সকলোবিলাক গছ দেখা পাব। আৰু যিসকলে মোৰ ট্ৰেভেলিং ব্লগটো চোৱা নাই তেওঁলোকে আপোনালোকক কওঁ যে আপোনালোকে ট্ৰেভেলিং ব্লগটো চাব, তাতে হিন্দী অসমীয়া মানে মিক্স বনাই আছোঁ, মানে মই হিন্দী ফ্ৰেণ্ড বহুত হৈ গ'লোঁ, মই বাহিৰত বহুত ঘূৰি ফুৰোঁ, সেইটো কাৰণে মই ভাবিলোঁ হিন্দী আৰু অসমীয়া মিক্স কৰি দিছোঁ। গতিকে আপোনালোকক কওঁ যে আজি মোৰ অলপমান ইণ্ট্ৰডাকশ্যন দিওঁ। মোৰ ঘৰ লখিমপুৰ নাৰায়ণপুৰ পৰে, গতিকে যিসকলে যদি ওচৰ পাৰে যে আপোনালোকে মোৰ নাৰ্চাৰীখন চাব বিচাৰে আপোনালোকে চাব পাৰে। মোৰ ঘৰ হৈছে নৰ্থ লখিমপুৰ আসাম নাৰায়ণপুৰ, গম পাইছে? আকৌ কৈ দিব লাগিব মানে নাই নকৰিও। আৰু যিসকলে যদি মোবাইলত যদি আপোনালোকে খেতিৰ বিষয়ে যদি কিবা জানিব বিচাৰে আপোনালোকে মোৰ ডিছক্ৰিপশ্যনৰ নাম্বাৰটো পাই যাব, তাত আপোনালোকে কল কৰি যেতিয়াই পাৰে আপোনালোকে তেতিয়া সুধিব পাৰে। প্ৰথমতে একবাৰ হোৱাটছএপ কৰিব, কাৰণ মই যেতিয়া তেতিয়া কল উঠাব অলপ মানে অলপ দিগদাৰ হয়, আৰু অফিচৰ কামতো অলপ বিজি থাকোঁ। গতিকে ফ্ৰেণ্ডসকল, আজি এই ভিডিঅ'টোতে আপোনালোকক দেখুৱাম যে আপোনালোকে ঘৰতে কি ধৰণে আপেল বগৰী গছৰ পুলি উলিয়াব পাৰিব, আৰু লগতে কি ধৰণে গ্ৰাফটিং কৰিব পাৰিব। এইটো কোনো আপেল গছৰ পুলি নহয় দেই, ডাল নহয়, মই আপোনাক এইটো আনি দিছোঁ। যদি আপুনি ঘৰতে যদি আপেল গছৰ কাটিং কৰি যদি পুলি উলিয়াম বুলি যদি ভাবিছে আপোনালোকে উলিয়াব পাৰিব, কিন্তু কেতিয়া উলিয়াব পাৰিব হয় নে নহয় সেইটো হৈছে সবচে মেইন কথা। আপোনালোকে আপেল গছৰ কাটিংটো হৈছে কাটিং কৰি ইয়াক বেলেগ গছৰ লগত জোৰা দিব লাগিব। বেলেগ গছ মানে আমাৰ যিবিলাক ধৰি লওক নৰ্মেল ঘৰত যদি আপোনালোকৰ নৰ্মেল বগৰী পুলি আছে পায় ন, বগৰী খাই য'ত পেলাই দিয়ে তাত চাব আপোনালোকৰ পুলি ওলাই যায়। আৰু বেলেগৰ ঘৰৰ পৰা ওচৰে পাঁজৰে যদি আপোনালোকৰ ঘৰত আপেল বগৰী যদি গছ আছে তাৰপৰা আগৰ ডালি অলপ কাটি আনিব, ইমানমান চাইজৰ মানে 6 ইঞ্চ মানে 1 ফুটমান কাটি আনিব। আগৰ কোমলীয়া ডালি হ'ব লাগিব দেই, বুঢ়া ডালি হ'লে নহ'ব। আপোনালোকে কোমলীয়া ডালি এটা লৈ আহিব, আহি পিনি আপোনালোকৰ ঘৰত যিজোপা পুৰণা মানে দেশী বগৰী পুলি আছে তাৰপৰা তলৰ পৰা 6 ইঞ্চমান ৰাখিব, 6 ইঞ্চ মানে নহয় দেই, আধা ফুট বুলি কৈছোঁ, আধা ফুট ৰাখিব। আধা ফুট ৰাখি পিনি আপোনালোকে এনেকৈ কাটিব মানে 45 ডিগ্ৰী বেকাকৈ কাটি, সিজোপা 45 ডিগ্ৰী কাটিব, কাটি পিনি নহ'লে আপোনাৰ মানে কাটিব মানে গছডাল সেনেকৈ যেতিয়া আপোনালোকে এই গছডালৰ প্ৰতি লগাব না মানে এইটো সমান হ'ব লাগিব। যদি এইটো যদি এয়াৰলাইন হয় মানে আপোনাক কৈ দিছোঁ এইবিলাক মানে বহুত কথা আছে আপোনালোকক, এতিয়া মই এয়াৰলাইন ফাইলিং যদি গ্ৰাফটিং চাফটিং কৰি থাকোঁ আপোনাক বুজি নাই, আহিবলগীয়া টাইমত আপোনালোকক সকলোবিলাক ভিডিঅ' দি আছোঁ গ্ৰাফটিং কাক কয় এয়াৰলাইন কাক কয়। গতিকে আপোনালোকে যদি আপোনালোকে ঘৰত দেশী গছৰ পুলি আছে তাত আপোনালোকে 45 ডিগ্ৰী হওক যেনেকুৱাই নহওক মুঠতে কেপ চলেই হ'ল গছজোপাৰ প্ৰতি, কমচে কম ইমানমান মানে ধৰি লওক এই আঙুলিটো আধাটো ধৰি লওক আধাটো দিলেতো সবচে বেষ্ট হয় আৰু দেই, আঙুলিটো মানে ধৰি লওক 3-4 ইঞ্চ কাটি পিনি ইয়াত এনেকৈ বান্ধি দিব মানে এনেকৈ লগাই দিব, দুইটা ডালি একে সমান হ'ব লাগিব এনেকৈ লগাই পিনি। তাৰপিছত ইয়াক আপোনালোকে ঘৰত যদি টেপ আছে নহয়, টেপ ব্লেক টেপেই হওক যিকোনো টেপেই নহওক পলিথিনৰ টেপ হওক, পলিথিনৰ টেপটো হ'লে বেছি ভাল হয়, সবচে বেষ্ট হৈছে যিবিলাক আমি PVC পাইপত ইউজ কৰোঁ না, টেপটো হোৱাইট হোৱাইট টেপ, যিসকলে PVC পাইপৰ কাম যদি কৰি আছে যদি ঘৰত টিউবৱেল বহাওঁতে আপোনালোকে দেখিছে আপোনালোকে নিশ্চয় টেপটো দেখিছে, সেই টেপটো সবচে বেষ্ট হয়। আপোনালোকে যেনেকুৱাই নহওক টেপ ইয়াত একো গোবৰ চোবৰ নলগাব আকৌ, গোবৰ চোবৰ লগালে পিছত পচি যোৱাৰ সম্ভাৱনা থাকিব। আপোনালোকে এইটো লগাই পিনি ইয়াক খুব ধুনীয়াকৈ টেপ মাৰি দিব,
টেপ মাৰোতে এটা ধ্যান ৰাখিব এনেকুৱাকে ধুনীয়াকৈ টেপ মাৰিব টেপ মাৰি আকৌ ওপৰত ৰছী এডাল দি বান্ধি দিব ধুনীয়াকৈ ৰছী মানে ইয়াত এয়াৰ সোমাবলৈ নোৱাৰাকৈ যদি যেতিয়া গৰম হ'ব না নিজে নিজে ইয়াত এইটো লাগ খাই যাব একবাৰ আপোনালোকে বেলেগ গছতো কৰি চাব যে আপোনালোকে এনেকৈ লাগিব পাৰে না যদি ঘৰত দুজোপা যদি কঁঠাল গছেই হওক যিকোনো গছেই হওক যদি ঘৰত যদি দুজোপা পুলি একেলগে ওলাইছে আপোনালোকে এইফালে অকণ চুলি দিব এখন চুলি এনেকৈ যদি লগাই পিনি টেপ মাৰি দিয়ে নহয় সেই গছ দুডাল এনেকৈ ওলাই যাব মই আপোনালোকক গৈ আছোঁ এতিয়া ঘৰলৈ যেতিয়া যাম নহয় মই আপোনালোকক ধুনীয়া ধুনীয়া ভিডিঅ' দিম যে দুজোপা গছ আপোনালোকে কেনেকৈ লগাই দিব পাৰিব মোৰ ঘৰত মই বহুত অলপ অলপ ছিষ্টেমত কিছুমান বস্তু বনাই থৈছোঁ গতিকে আপোনালোকে গম পালে যে আপোনালোকে ঘৰতে কি ধৰণে গছৰ পুলি মানে আপেল গছৰ পুলি উলিয়াব পাৰিব আপোনালোকে বেলেগৰ ঘৰৰ পৰা আপেল গছৰ ডালি আগৰ কোমলীয়া ডালি এটা লৈ আহিব আৰু যিটো আপোনালোকৰ ঘৰত দেশী বগৰী পুলি আছে তাৰ লগত আপোনালোকে এনেকৈ লগাই পিনি ইয়াক বান্ধি দিব টেপ আৰু সেই পুলিটো পাক্কা আপোনালোকে ওলাব একবাৰ কৰি চাব মই ঠিক এতিয়া নতুন নতুন পুলিবিলাক যেনেকৈ উলিয়াইছোঁ তেনেকৈ উলিয়াইছোঁ আৰু যিসকলে নাৰ্চাৰীত উলিয়াই ঠিক তেনেদৰে উলিয়াই যদি আপোনালোকে নাৰ্চাৰীবিলাকক যদি আপুনি সোধে নাই নকৰে আকৌ যিসকলে পুলি বনাই আপোনালোকে সোধক সেইটো আমি বাহিৰৰ পৰা মগাইছোঁ কিন্তু নিজে উলিয়াইছে আপোনালোকে শিকি লওক কিছুমান কথা নাই শিকা বহুত হয় খেতিৰ বিষয়ে শিকি লওক কাৰণ নেখালেতো কাম নহ'ব না অলপ দুটকা পইচা যিসকল নবৌ ভণ্টি বাইদেউ যদি ঘৰতে এনেই থাকে আপোনালোকে এইবিলাকে কৰি থাকক অলপমান মানে টাইম পাছো হৈ যাব লগতে আপোনালোকৰ গছৰ প্ৰতি যদি লাগি থাকে বহুত ইণ্টাৰেষ্ট বাঢ়ি যায় গতিকে আহিবলগীয়া টাইমত মোৰ নাৰ্চাৰীখন আপোনালোকে ভিজিট কৰিবলৈ আহিব বুলি মানে আশা থাকিলে আৰু যিসকলৰ যদি ক'ৰবাত আপেল বগৰী যদি খায় আপেল বগৰী খোৱাৰ পিছত তাৰ গুটিটো যদি পায় সেই গুটিটো এবাৰ পচাই চাব মই পচাইছিলোঁ তাৰপৰা দুই তিনিটা পুলি ওলাইছিলে দেই নাই ওলোৱা বুলি নকওঁ চবচে বেছ হৈছে না বেলেগ গছৰ বেলেগ গছৰ পৰা ডাল আনক সেই পিছত দুবছৰত লাগিব আৰু যদি ফুল গছৰ পুলিৰপৰা যদি উলিয়াই নহয় সেইটো কমচে কম আপোনাৰ যিটো মানে গুটিৰ পৰা যদি ওলায় সেইটো পাঁচ বছৰমানৰ পিছতহে লাগিব ডাঙৰতে যদি আপোনালোকে গ্ৰাফটিঙত কয় চবচে বেছি ফাষ্ট লাগে গতিকে ফ্ৰেণ্ডসকল আজি এই ভিডিঅ'টোতে আপোনালোকে গম পালে যে আপোনালোকে ঘৰতে কি ধৰণে আপেল গছৰ মানে আপেল বগৰী গছৰ গুটিৰ পৰাই হওক গ্ৰাফটিঙে হওক কি ধৰণে উলিয়াব পাৰিব আজি এই ভিডিঅ'টোতে গম পালে গতিকে ফ্ৰেণ্ডসকল এনেকুৱা ভিডিঅ' যদি চাই থাকিবলৈ মন আছে মোৰ চেনেলটো একবাৰ ছাবস্ক্ৰাইব কৰি ল'ব গতিকে ফ্ৰেণ্ডসকল আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ জয় অসম।